Hey guys, welcome back to my channel. আজি মই আপোনালোকৰ আগত পনীৰ মখনীৰ ৰেচিপি ভিডিঅ' লৈ আহিছোঁ। এই ৰেচিপিটো মই পিয়াজ নিদিয়াকৈ বনাইছোঁ আৰু ভিডিঅ'টো ষ্টাৰ্ট কৰাৰ আগতে যদি আপোনালোকে এই চেনেলটোত নতুন হয় তেনেহ'লে প্লিজ চেনেলটো ছাবস্ক্ৰাইব কৰি দিব নাপাহৰিব। আৰু যদি অলৰেডি ছাবস্ক্ৰাইব কৰিছে তে থেংক ইউ সো মাচ। আশা কৰিছোঁ আপোনালোকে মোৰ ভিডিঅ'বোৰ এনেদৰে চাই যায়। আৰু আপোনালোকে মোক ইনষ্টাগ্ৰামতো ফ'ল' কৰিব পাৰে। মোৰ ইনষ্টাৰ লিংকটো সকলো ভিডিঅ'ৰে ডেছক্ৰিপশ্যনত দিয়া থাকে। সো বলকতে ভিডিঅ'টো ষ্টাৰ্ট কৰোঁ। পনীৰ মাখনি বনাবৰ কাৰণে মই ইয়াতে বিলাহী, পনীৰ আৰু নহৰু লৈ লৈছোঁ। কেৰাহীটো যেতিয়া গৰম হ'ব ইয়াতে মই মিঠাতেল অকণমান দি দিম আৰু তেলখিনি গৰম হ'লে মই ইয়াতে বিলাহী লগতে কাজু, আলমণ্ড দি দিম আৰু এইখিনি অকণমান ছফ্ট হোৱালৈকে এনেদৰে ভাজি থাকিম। হাফ কাপ পানী দিম আৰু অকণমান উতলা হোৱাৰ পিছত এইখিনি মই এটা মিক্সিং জাৰত ট্ৰান্সফাৰ কৰি এটা ভাল পেষ্ট বনাই ল'ম। লগতে কেৰাহীটো যেতিয়া গৰম হ'ব তেতিয়া মই ইয়াতে তেল দিম আৰু তেলখিনি বেছি গৰম হ'ব নালাগে তেতিয়াই মই 1 চামুচ ৰেড চিলি পাউডাৰ দিম। লগতে ইলাইচি 2টা দিছোঁ। তেলখিনি যেতিয়া অকণমান গৰম হ'ব তেতিয়া আমি যোনখিনি পেষ্ট বনাইছিলোঁ সেইখিনি ইয়াতে দি দিম আৰু ভালদৰে মিলাই দিম। গ্ৰেভিখিনি অকণমান উতলিলে মই ইয়াতে সোৱাদ অনুসৰি নিমখ দিম। লগতে মিট মছলা, চিকেন মছলা দি ফালে মিক্সিং জাৰত অকণমান পানী লৈ ইয়াতে দি দিম আৰু অকণমান উতলিবৰ কাৰণে গেছত থৈ দিম। গ্ৰেভিখিনি যেতিয়া উতলি আহিব তেতিয়া মই ইয়াতে জলকীয়া কেইটামান দি লৈছোঁ আৰু লগতে গুড় দিছোঁ। গুড়ৰ ঠাইত আপোনালোকে হানিও ইউজ কৰিব পাৰে আৰু লগতে পনীৰখিনিও দি লৈছোঁ। এতিয়া পনীৰখিনিৰ লগত গ্ৰেভিখিনি অকণমান উতলিবৰ কাৰণে থৈ দিম। আপোনালোকে গ্ৰেভিখিনি নিজৰ মতেদি কনচিষ্টেঞ্চিটো বনাব পাৰে আৰু লাষ্টত অকণমান ব্লেক পেপাৰ পাউডাৰ দি দিম। গ্ৰেভিখিনি যেতিয়া হৈ যাব মই এতিয়া গেছটো অফ কৰি ইয়াতে অকণমান দৈ দি দিম। এই দৈখিনি নৰ্মেল দৈ হয়। আপোনালোকে গেছটো অফ কৰি দিব নহ'লে দৈখিনি ফাটি যোৱাৰ চান্স থাকে আৰু লগতে ভালদৰে মিলাই দিম। তো আমাৰ হৈ গ'ল পনীৰ মাখানিৰ চব্জি। তো বলক এতিয়া আমি ছাৰ্ভ কৰোঁ। সো গাইজ আজিলৈ ইমানে। ভিডিঅ'টো যদি ভাল লাগে এটা লাইক কৰি দিব নাপাহৰিব। থেংক ইউ এভৰিৱান।